অব্যাহত চিয়াং নৈ খহনীয়া নদীর বুকুত জাহ গৈছে ইটোর পিছত সিটো পরিয়ালর বাসগৃহ। জোনার অন্যান্য প্রান্তর লগতে বেৰ চাপৰিটো ভয়ঙ্কর রূপ ধারণ করেছে চিয়াং নৈয়ে। নৈখনত জাহ গৈছে ইটোর পিছত সিটো পরিয়ালর বাসগৃহ। দেওবারে এনেদরে নৈখনত উটি গল গঙ্গারাম চেতিয়া নামৰ লোকজনের বাসগৃহ। আজি সপ্তাহ দিনের পর ধরে গড়া কাটি কাটি আজি অলপতে গছ গিৰি গৈছে, এই অঞ্চলটোত এতিয়া এনেকুৱা অৱস্থা হৈছে যে ওচৰৰ কিনাৰৰ মানুহখিনিক এতিয়া জীয়াই থকাটো মুস্কিল হৈ গৈছে। আৰু ইয়াত যিখিনি গড়া খহনীয়া আছে পানীৰ যিটো অৱস্থা এতিয়া 15 দিনমান হ'ল পানী একেবাৰে নুশুকায়। এতিয়া কেইবা ঘৰো পানীৰ তলত পৰি আছে। এই মাথাউৰিটো পাৰ হৈ যোৱা মানে গোটেই অঞ্চলখন ধ্বংস হৈ যাব। বেৰচাপৰিৰ চিয়াং নৈৰ কাষত থকা একমাত্ৰ মাথাউৰিটো এতিয়া ধ্বংসৰ গড়াহত। মাথাউৰি ছিঙিলে অঞ্চলটোৰ একমাত্ৰ শিক্ষানুষ্ঠান বেৰামিলন হাইস্কুলখনো যিকোনো মুহূৰ্ততে জাহ যাব পাৰে চিয়াং নৈৰ বুকুত। ইতিমধ্যে বান খহনীয়াত জাহ গৈছে অঞ্চলটোৰ শ শ মানুহৰ ঘৰ বাৰী কৃষিভূমি। জলসম্পদ বিভাগে বান খহনীয়াৰ স্থায়ী সমাধানৰ ক্ষেত্ৰত বৰ্তমানেও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈছে। আতংকৰে দিন কটাইছে চিয়াং নৈপৰীয়াবাসী ৰাইজে। জোনাইৰ পৰা প্ৰাঞ্জিত দলে ৰিপৰ্ট, প্ৰাগ নিউজ।